हाय फ्रेंड्स আপোনালোক সকলোকে মোৰ চেনেলৰ এটা নতুন ৰেচিপিলৈ স্বাগতম জনাইছো। আজি মই লৈ আহিছো মোৰ একেবাৰে প্ৰিয় কঁঠালৰ ভাজিখন। কঁঠালৰ ভাজিখন যদি আপোনালোকে এনেদৰে বনাই খায় তেনেহলে মাছ মাংস খাবলৈ পাহৰিয়ে যাব। তেনেহলে আহকচোন চাই লওঁ মইনো কেনেকৈ কঁঠালৰ ভাজিখন বনালো। ইয়াৰ কাৰণে মই এটা কঁঠাল লৈছো। কঁঠালটো আমি কাটি ল'ব লাগিব। কঁঠালৰ যেহেতু আঠা ওলাই গতিকে মই এই পেপাৰখন পাৰি লৈছো আৰু কঁঠালটো কটাৰ আগত আপোনালোকে হাতত অকমান তেল ঘঁহি ল'ব। আৰু কটাৰীখনতো অকমান তেল লগাই ল'ব, তেতিয়া আঠাটো হাতত বেছি নালাগে। এতিয়া আহক কঁঠালটো কাটি লওঁ। কঁঠালটো এনেকৈ আপোনালোকে ওপৰৰ অংশটো এনেদৰে কাটি ল'ব। চাওক, তাৰপিছত কঁঠালটো এনেদৰে সৰু সৰু টুকুৰা কৰি ল'লোঁ। এতিয়া এনেদৰে কাটি ল'ম। চাওক, গোটেই কঁঠালখিনি মই কাটি ল'লোঁ সৰু সৰু পিচ কৰি। এতিয়া মই কঁঠালখিনিৰ এই ওপৰৰ বাকলিটো এৰুৱাই দিছোঁ এনেদৰে। আৰু মাজৰে ডিলাটো এনেদৰে কাটি দিব। এয়া চাওক, এনেদৰে মই আটাইখিনি বাকলি এৰুৱাই ল'ম। এয়া চাওক, কঁঠালখিনি বাকলি এৰুৱা হৈ গ'ল। এতিয়া মই ইয়াক এনেদৰে পিচ কৰি লৈছোঁ। এয়া চাওক, এনেদৰে পিচ কৰি ল'ব আপোনালোকে গোটেই কঁঠালখিনি। কঁঠালখিনি কটা হৈ গ'ল। এতিয়া মই ইয়াতে অলপ পানী দি দিছোঁ। কঁঠালখিনি ভালকৈ ধুই ল'ব লাগিব। কঁঠালখিনি ধোৱা হৈ গ'ল। এতিয়া মই এখন কাঁহীলৈ উলিয়াই ল'লোঁ। এতিয়া আমি কঁঠালখিনি প্ৰথমে বইল কৰি ল'ম। তাৰ বাবে মই এটা কেৰাহীত পানী লৈ লৈছোঁ আৰু অকণমান নিমখ দি দিছোঁ। তাৰপিছত কঁঠালৰ টুকুৰাখিনি ইয়াতে দি দিছোঁ। চাওক, কঁঠালখিনি দিয়াৰ পিছত এতিয়া আমি এইখিনি এখন ঢাকনিৰে ঢাকি থ'ম। এইখিনি আমি প্ৰায় 70% মান সিজাই ল'ব লাগিব। অলপ সময় পিছত এবাৰ চেক কৰি চালোঁ। এনেদৰে চাব এখন কাটা চামুচেৰে। এয়া চাওক, 70% মান প্ৰায় সিজিয়ে গৈছে। এইখিনি আমি আকৌ ভাজিব লাগিব, গতিকে ইমানখিনিলৈকে সিজালেই হ'ব। এতিয়া আমি এইখিনি এটা ফুটা থকা খৰাহীত টুকি ল'ম। কঁঠালখিনি আমি প্ৰথমে ফ্ৰাই কৰি ল'ম। তাৰ কাৰণে আমি এটা কেৰাহীত অলপমান মিঠাতেল দি গৰম কৰি লৈছোঁ। তেলখিনি গৰম হৈ আহিছে। এতিয়া আমি ইয়াতে কঁঠালখিনি দি দিছোঁ। কঁঠালখিনি আমি অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। মই কঁঠালখিনিত আলু ব্যৱহাৰ কৰা নাই। আপোনালোকে যদি আলু দিব বিচাৰে তেনেহ'লে কঁঠালখিনি বইল কৰোঁতে আলুখিনি দি দিব আৰু এনেদৰে ফ্ৰাই কৰি ল'ব। এয়া চাওক, কঁঠালখিনি প্ৰায় আধা ফ্ৰাই হৈ গৈছে আৰু আমি 2 মিনিটমান সময় ভাজি ল'ব লাগিব। কঁঠালখিনি ফ্ৰাই হৈ মানে আমি মছলাখিনি ৰেডি কৰি লওঁ ব'লো। তেলত দিবৰ বাবে মই গোটা মছলাকেইটা লৈ লৈছোঁ। কেইটামান জিৰা, 1 কিলা তেজপাত, এটা ডাঙৰ ইলাচি, এটা সৰু ইলাচি, 3টা লং আৰু 2 পাহ ষ্টাৰ ফুল। এই ফুলপাহৰ গোন্ধটো বহুত ভাল হয়। এই ফুলপাহ আপোনালোকে যদি মাংসত দিয়ে তেনেহ'লে ইয়াৰ টেষ্টটো আৰু ইয়াৰ গোন্ধটো বহুতেই ভাল হয়। এই মছলাবিধৰ নাম মই ষ্টাৰ ফুল বুলিয়ে জানো। যদি ইয়াৰ বেলেগ কিবা নাম আছে তেনেহ'লে আপোনালোকে কমেণ্টত জনাবচোন। তাৰপিছত মই এটা বাটিত আদা নহৰু পেষ্ট এনেদৰে থেতেলিয়াই লৈছিলোঁ। এয়া লৈছোঁ 2 চামুচ।
তাৰপিছত মই ইয়াতে জিৰা পাউডাৰ এচামুচ দিছোঁ আৰু সৰু চামুচেৰে এচামুচ জালুকৰ পাউডাৰ। তাৰপিছত ইয়াতে আমি দিছোঁ জলকীয়া গুড়ি এচামুচ। মছলাটো আপোনালোকৰ সোৱাদ অনুসৰি দিব। মাংসত আপোনালোকে যিবোৰ মছলা ব্যৱহাৰ কৰে সেই সকলোবোৰ মছলাই এই কঁঠালৰ ভাজিখনত দি ল'বচোন, তেতিয়া একদম কঁঠালৰ ভাজিখন মাংসৰ দৰে লাগে খাবলৈ। এতিয়া আমি ইয়াতে অলপমান পানী দি পেলাই ইয়াৰ ঘোলটো বনাই ল'ম। দুই মিনিটমানৰ পিছত চাওক, এতিয়া মোৰ কঁঠালখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম এখন কাঁহীত। এতিয়া মই কেৰাহীটোতে আৰু অলপমান তেল দি লৈছোঁ। তেলখিনি গৰম হৈ অহাৰ পিছত মই ইয়াতে গোটা মছলাখিনি দি দিছোঁ। গোটা মছলাখিনি দিয়াৰ সময়ত আপোনালোকে গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। জিৰাখিনি ফুটি অহাৰ পিছতে মই এতিয়া মিহিকৈ কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি আমি কালাৰটো অকণমান চেঞ্জ হোৱালৈকে অলপমান ভাজি থাকিব লাগিব। এয়া চাওক, পিঁয়াজৰ কালাৰটো অকণমান চেঞ্জ কৰিছে। এতিয়া আমি ইয়াতে এই ৰেডি কৰি ৰখা মছলাখিনি দি দিম। তাৰপিছত আমি এই মছলা থকা বাতিটোতে অলপমান পানী দি আখলি ইয়াতে দি দিছোঁ। দুই মিনিটমান সময় ভজাৰ পিছত এয়া মছলাৰ পৰা তেলটো ওলাই আহিছে। এতিয়া আমি এয়া বিলাহী পেষ্ট দি দিম ইয়াতে। বিলাহীখিনি মই পিচি লৈছিলোঁ। আপোনালোকে যদি সৰু সৰুকৈ কাটি লওঁ বুলি ভাবে তেনেহ'লে সৰুকৈও কাটি দিব পাৰে। এইখিনি এতিয়া আকৌ অলপ সময় ভাজি ল'ম। এয়া চাওক, অলপ দেৰি ভজাৰ পিছত মোৰ মছলাখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া আমি ইয়াতে কঁঠালখিনি দি দিম। আৰু ভালকৈ মিলাই ল'ম। এইখিনি আমি প্ৰায় 2 মিনিটমান সময় এনেদৰে শুকানে ভাজি ল'ম। এয়া চাওক, মই 2 মিনিটমান সময় ভাজি ল'লোঁ এনেকৈ। এতিয়া মই ইয়াতে পানী দি দিম। মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে পাৰিলে গৰম পানী ব্যৱহাৰ কৰিব। ঠাণ্ডা পানী দিলে নহ'লে তৰকাৰীখন সেৰেঙা হৈ যায়। এয়া চাওক, গৰম পানী দিয়াৰ কাৰণে চাওক তৰকাৰীখন লগে লগে উতলি আহিছে। এতিয়া মই এবাৰ লৰাই দিম। তাৰপিছত মই এইখিনি অকণমান সময়ৰ কাৰণে ঢাকনিখনেৰে ঢাকি ৰাখিম। মাজতে দুবাৰমান ঢাকনিখন উদঙাই লৰাই দিব। তাৰপিছত এইখিনি আমি 2 মিনিটমান সময় এনেদৰে উতলিবলৈ দিম। এইখিনি সময়তে আপোনালোকে নিমখটো চেক কৰি চাই ল'ব। যদি কম নিচিনা পায় তেনেহ'লে অকণমান নিমখ দি ল'ব। মই নিমখ আৰু হালধি মছলাখিনিৰ লগতেই দি দিছিলোঁ। সেই ভিডিঅ' ক্লিপটো দিবলৈ থাকি গ'ল, গতিকে আপোনালোকে মছলাৰ লগতে দি দিব। আৰু 2 মিনিটমান সময় উতলাৰ পিছত মোৰ এই কঁঠালৰ তৰকাৰীখন ৰেডি হৈ গৈছে। এতিয়া মই অকণমান গৰম মছলা ইয়াতে ছটিয়াই দিছোঁ। কঁঠালৰ তৰকাৰীখন বেছি পনীয়া কৰিব নালাগে, এনেদৰে অকণমান গ্ৰেভিটো ডাঠ হ'ব লাগে, তেতিয়াই খাবলৈ ভাল লাগে। এয়া চাওক, এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ।
এতিয়া মই ঢাকনিখন লগাই 2 মিনিটমান সময় ৰেষ্ট কৰিব দিম। তাৰপিছত চাওকচোন, এয়া মোৰ কঁঠালৰ ভাজিখন একদম ৰেডি হৈ গ'ল খাবলৈ। মই এটা বাটিত উলিয়াই দেখুৱাইছোঁ। আপোনালোকেও এবাৰ এনেদৰে বনাই খাই চাবচোন, বহুত টেষ্টি হৈছিলে। আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া মই নতুন ৰেচিপি আপলোড দিয়াৰ লগে লগে আপোনালোকে গম পাই যাব। তেনেহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।